Dear students, আজিৰ কাৰণে কুৱেশ্যনটো চোৱা. Find students T for the following varied values in a sample of 8. তাৰমানে 8টা ভেলু দিয়া আছে. Sample value -4 ৰ পৰা 3 লৈকে. Taking the mean of the universe to be 0. তাৰমানে population mean to 0. এতিয়া ইয়াত কোনো তোমালোকক টেষ্ট কৰিব দিয়া নাই. জাষ্ট কৈছে যে find students T. Students আছে এজন মানুহৰ নাম. এইটো শৰ্ট বনাম লৈছিলে বাৰু. তোমালোকক ষ্টুডেণ্টছ টি বুলি কৈ দিয়াৰ লগে লগে তোমালোকে বুজিব লাগিব যে আমাক ইয়াৰ ভেলুটো উলিয়াব দিছে এক্স বাৰ মাইনাছ মিউ ডিভাইডেড বাই এছ বাই ৰুট এন. এই যিটো ফৰ্মুলা তোমালোকে পাইছা স্মল চেম্পল টেষ্ট ফৰ ছিংগল মিন, সেই টেষ্ট ষ্টেটিষ্টিকটোৱে হ'ব তোমালোকৰ কাৰণে ষ্টুডেণ্টছ টি. ইয়াত আমি কোনো ধৰণৰ টেষ্ট কৰিব নালাগে. টেষ্ট কৰিব নালাগে মানে হৈছে আমি নাল হাইপথেচিছো ধৰিব নালাগে, অল্টাৰনেটিভো কৰিব নালাগে আৰু বাকী একো কনক্লুজনো দিব নালাগে. জাষ্ট উই নিড টু ফাইণ্ড দ্য ভেলু অফ দিছ টি. তাৰ কাৰণে আমাক কিহৰ ভেলু লাগিব? এক্স বাৰ ক'ৰ পৰা পাম? এই ভেলুখিনিৰ পৰা -4 পৰা 3 লৈকে যি 8টা ভেলু আছে সেই 8টা ভেলুৰ যদি আমি মেইনটো উলিয়াই লওঁ তেতিয়াহ'লে আমি কি পাম? এক্স বাৰ. ডেট মিনছ দিজ আৰ দ্য চেম্পলছ. দিজ 8 ভেলুজ আৰ দ্য চেম্পলছ. ইয়াত আকৌ যিটো মিউৰ ভেলু, মিউ মানে হ'ব কি? পপুলেশ্যন মিনটো আমাক কিমান ধৰি ল'ব দিছে? ইউনিভাৰ্ছ মানে পপুলেশ্যনটোৰ মিন ধৰিব দিছে 0 বুলি. ডেট মিনছ মিউ উইল বি 0. এছটো আকৌ তোমালোকৰ এটা ফৰ্মুলা আছে, সেই মই অলপ পিছত কৈ দিম. সেই ফৰ্মুলাটোৰ পৰা তোমালোক উলিয়াই পেলাই কেলকুলেশ্যন কৰি পেলাই এছটো উলিয়াবা. এন মানে হৈছে 8, কাৰণ ইয়াত টোটেল 8টা ভেলু দিয়া আছে. গতিকে প্ৰথমতে আমাক কি দিয়া আছে সেইটো ফাৰ্ষ্ট লিখি লওঁ. Given n is equal to 8, x bar will be 1/8 into কিমান হ'ব? -4 ৰ পৰা আটাইকেইটা ভেলু এড কৰিলোঁ. এড কৰি পেলাই ৰিজাল্টটো পালোঁ 0.25. এইটো হ'ল এক্স বাৰ. এতিয়া নেক্সট ষ্টেপত আমি কি কৰিব লাগিব? এছৰ ভেলুটো উলিয়াব লাগিব. মিউটোতো দিয়া আছে, সেইটো লিখি লওঁ. মিউ ইজ ইকুৱেল টু 0. এতিয়া এছ কেনেকৈ উলিয়াই চোৱা. এছ ইজ ইকুৱেল টু ফৰ্মুলা ইজ 1/n-1 small n summation xi minus x bar whole square. এইটো আমি কেনেকৈ পাম? এনৰ ভেলুটো আমি জানোৱেই 8 - 1. xi minus x bar মানে হৈছে কি? -4 ৰ পৰা আমি কি কৰিব লাগিব? x বাৰটো মাইনাছ কৰিব লাগিব. ডেট মিনছ -4 - 0.25 হোল স্কুৱেৰ. তেনেকৈ যিমানটা ভেলু আছে, 8টা ভেলু আমাক দি আছে নহয়, সেই 8টা ভেলুৰ পৰা আমি তেনেকৈ মিনটো মাইনাছ কৰি স্কুৱেৰ ল'ব লাগিব. যিমানখিনি আছে সিমানখিনিলৈকে লিখিবা. লাষ্ট ভেলুটো আছে 3 পৰা আকৌ দুটা 3 আছে কাৰণে এইফালে দুবাৰ কৰি দিলোঁ. হ'ল. এইখিনি আমি কি কৰিব লাগিব? ইয়াৰ ৰুট ল'ব লাগিব. ৰুট লৈ পেলাই আমি ভেলুটো পামগৈ 2.7. হ'ল. তাৰপিছত আমি লিখিব লাগিব therefore students t is equal to x bar minus mu divided by s by root n. ভেলুখিনি লিখা. x bar is 0.25, mu is 0, s is 2.7 divided by root 8. ৰিজাল্টটো অলমষ্ট হ'বগৈ 0.3. গতিকে আমাক যি উলিয়াব দিছে সেইখিনি ভেলুটো হ'ব. ইয়াত কোনো ধৰণৰ টেষ্ট কৰিব দিয়া নাই. জাষ্ট কৈছে ফাইন ষ্টুডেণ্টছ টি. ডাটাখিনি এইখিনি. ঠিক আছে. নেক্সট এতিয়া আমি কি কৰিম? ষ্টুডেণ্টছ টিৰ কাৰণে এটা টেষ্ট কৰিম. সেই ডাটাবোৰ কেনেকৈ দিয়া থাকিব, কুৱেশ্যনটো কেনেকুৱা ধৰণৰ হ'ব বাৰু সেইটো চাওঁ. এতিয়া চোৱা, 10 ইণ্ডিভিজুৱেলছ দিয়া আছে, তাৰমানে 10টা চেম্পল. এনৰ ভেলু 10 are chosen at random from a normal population and their heights are found to be, ইয়াত হাইটখিনি দি দিয়া আছে. ইয়াত 10টা ভেলু দিয়া আছে. এই 10টা ভেলু হৈছে কি? চেম্পলছখিনি কাৰ? যিটো আমি এটা পপুলেশ্যনৰ পৰা লোৱা ডাটাখিনি. ঠিক আছে. টেষ্ট ইফ দ্য চেম্পল বিলংছ টু দ্য পপুলেশ্যন হুজ মিন হাইট ইজ 66 inches. আমি কুৱেশ্যনটো কৈছে কি? যে আমি যে 10টা চেম্পল ল'লোঁ, সেই 10টা চেম্পল 66 মিন থকা এটা পপুলেশ্যনৰ পৰা আহিছে নাই?
প্ৰথমতে তোমালোকে এই কুৱেশ্যনখিনি এইখিনি ব্ৰেকেটৰ ভিতৰত থকাটো বাদ দিয়া এইখিনিলৈকে যেতিয়া পালা তেতিয়াহ'লে তুমি বুজি পাব লাগিব যে এইটো কি চেম্পল টেষ্ট যিহেতু এনৰ ভেলু 10 চ' ইট ইজ এ স্মল চেম্পল টেষ্ট তেতিয়া যেতিয়া স্মল চেম্পল টেষ্ট পাবা তেতিয়াই তোমালোকৰ কাৰণে কি আহিব টি আহিব জেড নাহে আৰু তেতিয়া লাৰ্জ চেম্পল টেষ্টতহে জেড আহে টি আহিলে ইয়াত এটা বস্তু মন কৰিব লাগিব হৈছে টাৰ্মটো হৈছে ডিগ্ৰীজ অফ ফ্ৰীডম তোমালোকক মই অলৰেডি লিখাই দিছোঁ ডিগ্ৰীজ অফ ফ্ৰীডম ইয়াক ডি ডট এফ ডট বুলিও লিখে ডিগ্ৰীজ অফ ফ্ৰীডম বস্তুটো কি এতিয়া কথা হ'ল ছাপ'জ তোমালোকৰ ইয়াত কৈছে নহয় 10টা ভেলু আছে এই 10টা ভেলু তোমালোকে কি কৰিব লাগে চিলেক্ট কৰিব লাগে ক'ৰ পৰা 100টা অবজাৰভেশ্যনৰ পৰা ছাপ'জ 10টাৰ 9 নম্বৰলৈকে তোমালোকে লিখিলা নিজে চুজ কৰি আনিলা সেই 10 নম্বৰটো কিহৰ ওপৰত ডিপেণ্ড কৰিব যিটো 10th নম্বৰ আইটেম থাকিব সেইটো কিহৰ ওপৰত ডিপেণ্ড বাকী 9টা তাৰমানে 9টা হোৱাৰ পিছতহে তোমালোকে 10 নম্বৰটো চিলেক্ট কৰিবা সেইকাৰণে যেতিয়া আমাৰ কাৰণে এনৰ ভেলু 10 থাকে তেতিয়া ডিগ্ৰীজ অফ ফ্ৰীডম উইল বি 9 তাৰমানে এই 9টাৰ ইণ্ডিপেণ্ডেঞ্চি আছে কিন্তু যিটো 10 নম্বৰটো তাৰ কোনো ধৰণৰ ইণ্ডিপেণ্ডেঞ্চি ডেট মিনছ 10th নম্বৰ আইটেম উইল বি ডিপেণ্ড অন দ্য 9 আইটেমছ সেইকাৰণে যিকোনো ক্ষেত্ৰত যদি তোমালোকক কয় ডিগ্ৰীজ অফ ফ্ৰীডম কি যদি চেম্পল চাইজ তোমাৰ 100 থাকে তেতিয়াহ'লে ডিগ্ৰীজ অফ ফ্ৰীডম উইল বি 99 তাৰমানে এটা মাইনাছ হৈ যায় সেই এটাটো কিহৰ ওপৰত ডিপেণ্ড কৰিব বাকী 99টাৰ ওপৰত ডিপেণ্ড কৰিব সেইকাৰণে সদায় ডিগ্ৰীজ অফ ফ্ৰীডম এটা কমি যায় ইয়াত যিটো ব্ৰেকেটৰ ভিতৰত দিয়া আছে জেডত আমি যেতিয়া আমি কনক্লুজন দিওঁ তেতিয়াহ'লে কি কৰিছিলোঁ 1.96 বা 2.58 বুলি লৈছিলোঁ এটা 5% এটা হৈছে 1%ৰ কাৰণে টিত কি হ'ব তোমালোকৰ যেতিয়া স্মল চেম্পল টেষ্ট কৰিবা তেতিয়া তোমালোকৰ কি হ'ব চোৱা ইয়াত ব্ৰেকেটত এটা ভেলু দিয়া থাকিব ইয়াত দিয়া আছে t.05,9 ইয়াৰ মিনিংটো হৈছে কি যে আমাৰ ইয়াত 10 অবজাৰভেশ্যনছ আছিলে বা 10 চেম্পল চাইজ ইজ 10 চ' ডিগ্ৰীজ অফ ফ্ৰীডম উইল বি 9 সেইটো কমা দি পেলাই ইয়াত 9 বুলি লিখিব লগত দিয়া থাকিব 0.05ৰ মিনিং হৈছে আমাৰ লেভেল অফ ছিগনিফিকেঞ্চটো 5% হ'ল ইয়াত যদি 0.01 থাকিলেহেঁতেন তেতিয়া তোমালোকে বুজিবা এইটো 1% লেভেল অফ ছিগনিফিকেঞ্চ এতিয়া ইয়াত দিয়া আছে ইকুৱেল টু 2.62 এতিয়া কথা হ'ল ইয়াত 5% লেভেল অফ ছিগনিফিকেঞ্চত ফৰ 9 ডিগ্ৰীজ অফ ফ্ৰীডম দ্য ছিগনিফিকেণ্ট ভেলু উইল বি 2.62 তাৰমানে এই 2.60ৰ ওপৰত বেছ কৰি পেলাই আমি কনক্লুজন দিম এতিয়া আহোঁ মেইন সলিউশ্যনটোলৈ ইভেন দিয়া আছে যে এনৰ ভেলু 10 তাৰপিছত ইয়াত ভেলুখিনি দিয়া আছে এইখিনি কিহৰ ভেলু এক্সৰ ভেলু গতিকে তাৰ পৰা আমি কি উলিয়াই ল'ব পাৰিম এক্স বাৰ উলিয়াই ল'ব পাৰিম কেলকুলেশ্যন কৰিবা কৰি পেলাই তোমালোকে পাবা এক্স বাৰ 66.8 ঠিক আছে তাৰপিছতে মিউ কিমান দিয়া আছে 66 এইটো পপুলেশ্যন মিনটো হৈছে 66 এইটোৰ পৰা আহিছে নে চাব লাগে তাৰপিছত তোমালোকৰ কাম হ'ব এছৰ ভেলু উলিয়াবা এছ কেনেকৈ উলিয়াবা 1/n-1 summation xi minus x bar whole square এইটো উলিয়াবৰ কাৰণে কি কৰিম 1/n-1 nৰ ভেলু 10 xi minus x bar ইয়াত যিটো x bar দিয়া আছে তোমালোকে 67 বুলি এজিউম কৰি ল'ব পাৰা তেতিয়া আমি কি কৰিম খালি এইখিনি এছৰ কেলকুলেশ্যনৰ ক্ষেত্ৰতহে তোমালোকে 67 ধৰিবা এনেই কিন্তু নহয় দেই বেলেগ কোনো ক্ষেত্ৰত নহয় খালি এই কেলকুলেশ্যনটো ইজি কৰিবৰ কাৰণেহে মই 67 ধৰিব দিছোঁ ডোণ্ট বি কনফিউজড এতিয়া ফাৰ্ষ্ট টাৰ্মটো আছিলে 53 minus 67 whole square plus 63 minus 67 whole square তেনেকৈ গৈ লাষ্ট ওৱান ইজ 71 minus 67 whole square এইখিনিলৈকে কৰিবা তাৰপিছত আকৌ কেলকুলেশ্যন কৰাৰ পিছত ৰিজাল্ট আহিব অলম'ষ্ট 5.5 ঠিক আছে এন লিখিলোঁ এক্স বাৰ লিখিলোঁ মিউ লিখিলোঁ তাৰপৰা এছ উলিয়ালোঁ এছ কিয় উলিয়ালোঁ কাৰণ এইটো হৈছে আমাৰ স্মল চেম্পল টেষ্ট এতিয়া লিখিবা ইট ইজ এ স্মল চেম্পল টেষ্ট ফৰ কি হ'ব ছিংগল মিনৰ কাৰণে আছিলে ডিফাৰেঞ্চ অফ মিনছৰ কাৰণে আছিলে এতিয়া এইটো আমি এক্স বাৰ এটাই পাইছোঁ ইয়াততো বেলেগ একো ছিৰিজ নাই হয়নে গতিকে এইটো হ'ব ছিংগল মিনৰ কাৰণে ঠিক আছে এতিয়া আমি এজিউম কৰিম নাল হাইপথেচিছ
let the null hypothesis be H0 is to আগতে যেনেকৈ সিঙ্গল মিনৰ কাৰণে আমি লাৰ্জ চেম্পল টেষ্ট কৰিছিলোঁ ইয়াতো ঠিক তেনেকুৱাই H0 is to mu is equal to 66 ল'ব লাগিব against the alternative hypothesis H1 is to again not equal to 66 same test statistic that means formula ইয়াত টি আহি যাব যেতিয়া স্মল চেম্পল তেতিয়া টি আহিব কিন্তু সেইটো পাহৰি নাযাবা x bar minus mu by s divided by root n x bar ভ্যালু কৈছে 66.8 এটো ক্যালকুলেশন মই তোমালোকক কেৱল 67 ধৰিছো কেৱল s ৰ ক্যালকুলেশনৰ কাৰণে পিছত কিন্তু নকৰিবা mu is 66 s is 5.5 and n root over 10 ভ্যালুটো অলমোস্ট তোমালোকৰ আহিব 0.3 মোৰ মনত থকা মতে এটোই হ'ব লাগে তোমালোকে ক্যালকুলেশন কৰি ভালকে চাই লবা 0.3 হ'ব লাগে নেক্সট আমি কি কৰিম টেষ্ট কৰিব দিছে যেহেতু আমি কনক্লুজন দিব লাগিব কনক্লুজন আমাৰ কাৰণে কি আছে ইয়াত 2.62 তাৰমানে 2.62 কে যদি লেস হয় তেতিয়াহলে আমি বুজিব লাগিব কি যে এটো এটা নাল হাইপোথিসিস আমি যেটো একসেপ্ট কৰিম মানে 2.62 হৈছে আমাৰ কাৰণে সিগনিফিকেন্ট ভ্যালু Now write since calculated modulus of t is less than 2.62 at 5% sorry 2.62 tabulated t at 5% level of significance for 9 degrees of freedom. Eta bostru extra ahikol hetu hoise degrees of freedom. For 9 degrees of freedom. So we may accept our null hypothesis and conclude that কি conclusion হই মিটিয়া question খুদিছিলে the sample belongs to the population whose mean height is 66 inches সেটো টেস্ট কৰিব লাগে may accept our null hypothesis and conclude that the samples have come from the population whose mean height is 66 inches. হৈ গল স্মল স্যাম্পল টেষ্টত কি কৰিবা তোমালোকে দেখিয়ে গম পাবা ইনহ কোৱেশ্চনটো যে কেটা অবজাৰভেশন দিয়া আছে 10টা অবজাৰভেশন দিয়া মানে হৈছে তো স্মল স্যাম্পল টেষ্ট আৰু স্মল স্যাম্পল টেষ্ট যেতিয়াই হ'ব তেতিয়া তোমালোকক এছ উলিয়াবই লাগিব যদি হেতু সিঙ্গল মিনৰ কাৰণে হয় ডিফাৰেন্স অফ মিনছৰ কাৰণে উলিয়াব লাগে কিন্তু হেতুৰ নিয়মটো অকন বেলেগ আমি পিছত কৰিলে গম পাম তাৰ পিছত কামটো হ'ল যে এনৰ ভ্যালু দিয়া আছে লিখিলো x বাৰটো আমাৰ যদি দিয়া না থাকে ইয়াতো বাৰ দিয়া না এটা সিৰিজ দিয়া আছে x ৰ ভ্যালুবোৰ দিয়া আছে তাপ আমি x বাৰটো উলিয়াই লম তাৰ পিছতে মিউ দিয়া আছে হেতু লিখিলো তাৰ পিছতে s ৰ ভ্যালুটো আমি ক্যালকুলেশন কৰি পেলাই উলিয়াই লম তাৰ পিছতে বাকি যেনেকৈ আমি লাৰ্জ স্যাম্পল টেষ্ট কৰিছো ঠিক তেনেকৈ আমি এজিউম কৰিলম নাল হাইপোথিসিস অল্টাৰনেটিভ হাইপোথিসিস আৰু টেষ্ট ষ্টেটিষ্টিক্স লিখিম টেষ্ট ষ্টেটিষ্টিক লিখাৰ পিছত যেটো আমাৰ ক্যালকুলেটেড ভ্যালু হ'ল সেই ক্যালকুলেটেড ভ্যালুটো আমি কাৰ ওপৰত বেস কৰি কনক্লুজন দিম 2.62 কাৰণ এটো আমাৰ ডাটা দিয়া থাকিব এতিয়া তোমালোকে এটা কোৱেশ্চন খুদিব পাৰা জেডত দিয়া না থাকে কিন্তু ইয়াত দিয়া থাকে জেডত এই কাৰণে দিয়া থাকে কাৰণ তাৰ দুটাই সিগনিফিকেন্ট ভ্যালু থাকে এটা 1% ৰ কাৰণে এটা 5% ৰ কাৰণে ইয়াত প্ৰত্যেকটো ডিগ্ৰীজ অফ ফ্ৰীডমৰ কাৰণে সিগনিফিকেন্ট ভ্যালুবোৰ বেলেগ বেলেগ হোৱাৰ কাৰণে ইয়াত ব্ৰেকেটৰ ভিতৰত দিয়া থাকে So, calculate value is less than 2.62. 2.62 k to come at 5% level of significance for 9 degrees of freedom. It's an extra part. Kintu agortur nisna eto nohoy. Kotike hetu part nilekhake nohobo. So we may accept our null hypothesis and conclude that the samples have come from the population whose mean height is 66 inches. Conclusion complete. Our class 2 complete.